নমস্কাৰ, আৰম্ভ কৰিছোঁ আঞ্চলিক বাতৰি। প্ৰিয় দৰ্শক, আপোনালোকৰ নিশ্চয় মনত আছে 2021 চনত এনিটাইম 24ৰ এই স্ক্ৰীণত আপোনালোকে দেখিবলৈ পাইছিল আঞ্চলিক বাতৰিৰ বিশেষ কিছুমান বুলেটিন। প্ৰায় কিছুদিন চলোৱাৰ পিছত আমি আমাৰ কিছু অসুবিধাৰ কাৰণে আঞ্চলিক বাতৰিৰ বুলেটিনখন কণ্টিনিউ কৰিব পৰা নাছিলোঁ, আপোনালোকৰ বাবে আগবঢ়াব পৰা নাছিলোঁ। কিন্তু পুনৰ আমি আগবাঢ়িছোঁ আপোনালোকৰ কাৰণে সেই বুলেটিনখন, আঞ্চলিক বাতৰিৰ বুলেটিনখন পুনৰ আপোনালোকলৈ আগবঢ়াব বিচাৰিছোঁ। এয়া আমি আৰম্ভ কৰিছোঁ আমাৰ আজিৰ প্ৰথম খণ্ড বুলেটিন, আঞ্চলিক বাতৰি। প্ৰথমে আমি আনিছোঁ নাজিৰাৰ এটা বাতৰি, যি বাতৰিয়ে সচেতন ৰাইজৰ চকু কপালত তুলিছে। হয়, দুৰ্নীতি সম্বন্ধীয় এটা বাতৰি যোগান ধৰিবলৈ, অসমৰ ৰাইজক যোগান ধৰিবৰ কাৰণে গৈছিল নাজিৰাৰ সাংবাদিক পাৰ্থপ্ৰতিম বৰুৱা। পাৰ্থপ্ৰতিম বৰুৱা বৰ্তমান কৰ্মৰত আছাম টক্স নামৰ এটা সংবাদ প্ৰতিষ্ঠানত। বন মাফিয়াৰ দৌৰাত্ম বা বন মাফিয়াৰ অত্যাচাৰ, সামাজিক অত্যাচাৰ নাশ কৰিবৰ কাৰণে সংবাদ সেৱা আগবঢ়াই ৰাইজক সতৰ্ক কৰিবৰ কাৰণে আগবাঢ়ি যোৱা সাংবাদিকজনক প্ৰহিত কৰা হ'ল এচাম দুৰ্বৃত্তই। দুখন গাড়ীৰে আগচি ধৰি সংবাদ সেৱাৰ বাবে আগবাঢ়ি যোৱা সাংবাদিকজনক বেয়াকৈ মাৰধৰ কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হ'ল। কিয় এই পৰিস্থিতিৰ সৃষ্টি হ'ল, চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। দুৰ্নীতিৰ বিৰুদ্ধে মাত মাতিলে সংবাদ মাধ্যম জগৰীয়া হয় নেকি? কিয় সত্য লুকাই থাকে? সাংবাদিকৰ সত্য বাতৰি প্ৰকাশ কৰাত বাধা দিবলৈ চেষ্টা বহুতৰ। সত্য বাতৰি ৰাইজৰ মাজলৈ নিব চেষ্টা কৰা নাজিৰাৰ আছাম টক্সৰ সাংবাদিক পাৰ্থপ্ৰতিম বৰুৱাৰ ওপৰত চলিল দুৰ্বৃত্তৰ আক্ৰমণ। অসম অৰুণাচল সীমান্তৰ দিল্লীঘাট সংৰক্ষিত বনাঞ্চলত চলি থকা বন ধ্বংসযজ্ঞ আৰু অবৈধ কাঠ সৰবৰাহৰ বিৰুদ্ধে বাতৰি পৰিৱেশন কৰাৰ বাবে সাংবাদিকগৰাকী আক্ৰমণৰ বলি হ'ব লগা হ'ল বুলি জানিব পৰা গৈছে। এই ঘটনাত নাজিৰা সাংবাদিক সন্থা, নাজিৰা প্ৰেছ ক্লাব, সদৌ অসম গ্ৰাম্য সাংবাদিক সন্থাকে ধৰি বহু সংগঠনে গৰিহণা দিছে। ভুক্তভোগী সাংবাদিকগৰাকীয়ে ইতিমধ্যে চেৰেকাপাৰ আৰক্ষী থানাত ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে। সাংবাদিক এগৰাকীৰ ওপৰত চলা আতিশয্যৰ বাবে আমি এনিটাইম 24ৰ পৰিয়ালৰ ওপৰত তীব্ৰ গৰিহণা দিছোঁ আৰু এই ঘটনাত জড়িত দোষীক অতি সোনকালে বিচাৰি উলিওৱাৰ বাবে আৰক্ষীৰ ওচৰত দাবী জনাইছোঁ। লগতে উল্লেখ থাকে যে আছাম টক্স নামৰ সংবাদ প্ৰতিষ্ঠানটোত যোগদান কৰাৰ আগলৈকে পাৰ্থপ্ৰতিম বৰুৱাই এনিটাইম 24ৰ নাজিৰাৰ সংবাদদাতা হিচাপে বহু সত্য উন্মোচন কৰি সংবাদ প্ৰেৰণ কৰি সাহসিকতাৰ পৰিচয় দিবলৈ সক্ষম হৈছিল। পাৰ্থপ্ৰতিম বৰুৱাৰ আশু আৰোগ্য কামনা কৰি আছোঁ। যি ঘটনা সংঘটিত হ'ল, কি ক'ব আপুনি? ক্ষেত্ৰত আচলতে কথাটো এনেকুৱা ধৰণৰ, যোৱাকালি মই যেতিয়া কৰ্মক্ষেত্ৰৰ পৰা মই ঘৰ অভিমুখে গৈ আছিলোঁ, গৈ থকা সময়তে হাৰিপোৱালিৰ পৰা প্ৰায় 2 কিলোমিটাৰ নিলগত এটা ধৰি লওক ৰাজপথৰ মানে মানুহ নাইকিয়া ঠাইত এখন পথাৰৰ সমীপত দুখনকৈ গাড়ী আহি যি মোক আগভেটি ধৰি যিধৰণে নিৰ্মলভাৱে যি প্ৰহাৰ কৰিলে, সেই প্ৰহাৰত মই যথেষ্ট মই আঘাতপ্ৰাপ্ত হৈছোঁ। যিহেতু তেখেতলোকে প্ৰায় 8জনকৈ যুৱক আছিলে, যুৱককেইজনৰ ভিতৰত এজনে ভিডিঅ' কৰিছে, কিন্তু 7জনে মোক সম্পূৰ্ণ মাৰপিট কৰিছে। কিন্তু কোনো কথা বতৰা নাই, জাষ্ট মোক সুধিছে যে তই কোন চেনেলক কি কৰোঁ কি নকৰোঁ। আচলতে আমি সংবাদকৰ্মী হিচাপে আমি সংবাদ গ্ৰহণ কৰি আমি প্ৰকাশহে কৰোঁ। তাৰপাছত তেখেতলোকে কেনেধৰণে আক্ৰোশমূলকভাৱে এনেধৰণে মোক আহি আক্ৰমণ কৰিলে তাক মই আচলতে মই একো বুজি নাপালোঁ, মই ধৰিব নোৱাৰিলোঁ। তাৰপাছতে আজি এতিয়া মই আমাৰ যি স্থানীয় যি খেলুৱা যি চিকিৎসালয় আছে তাত মই চিকিৎসা গ্ৰহণ কৰি বৰ্তমান সময়ত যিহেতু আমাৰ আৰক্ষী প্ৰশাসন আছে, মই চেৰেকাৰ পৰা আমাৰ স্থানীয় আৰক্ষী আছে, তাত মই এখন এজাহাৰ দাখিল কৰিছোঁ। যিহেতু মই মানুহকেইজনক মই চিনি নাপাওঁ, আচলতে প্ৰকৃততে মই নিজৰ প্ৰাণৰ মমতাত মই কেনেধৰণে তাৰপৰা মই পলাই আহিব পাৰোঁ, মই সেইটোৱেই মোৰ তেতিয়া সেইটো সময়ত মোৰ মানসিকতা মোৰ সেইটোৱে আছিলে। আৰু ঠিক তেনেধৰণে মই তাৰপৰা পলাই আহিবলৈ সক্ষম হৈছোঁ। কাৰণ এটা কথাই মই ক'ম যে কি, দুখনকৈ গাড়ী আছিলে, বাহন আহিছিলে, এখন পিছফালৰ পৰা এখন কাৰ আহিছিলে, মই সম্পূৰ্ণ নেদেখিলোঁ, কিন্তু সন্মুখৰ পৰা এখন বাইক আহিছে। বাইককেইখনৰ যেতিয়া সম্পূৰ্ণ যেতিয়া গাড়ীৰ যেতিয়া পোহৰ পাইছে, সেই যুৱককেইজন যি আঠজনকৈ যুৱক তেখেতলোকে অকণমান আঁতৰি দিছিলে। সেই সময়তে মোৰ যিহেতু মই স্কুটি মই চলাই ফুৰোঁ, স্কুটিখনত মোৰ চাবিটো তাত সংলগ্ন হৈ আছিলে, সংযোগ হৈ আছিলে, তাত মই তাৰপৰা মই পলাই আহিবলৈ চেষ্টা কৰিলোঁ। কিন্তু আচলতে প্ৰকৃততে মই ল'ৰাকেইজনক মই চিনি নাপাওঁ। কিন্তু মই এটা কথা ক'ম যে কি, মই আজি কেইদিনমানৰ পূৰ্বে মই এটা বাতৰি পৰিৱেশন কৰিছিলোঁ যে অৰুণাচল অসম অৰুণাচল সীমান্তৰ বৰহাটৰ যি বিটপিচা যে ফৰেষ্ট ৰিজাৰ্ভ আছে, ৰিজাৰ্ভত অবৈধ যি
কাঠৰ যি অবৈধ সৰবৰাহ হয় বা তাত সেই নিউজটো কৰাৰ পাছতেই যেন এনেধৰণে তেখেতলোকে আহি মোক যেন তাৰে যেন কিবা এটা আক্ৰোশমূলকভাৱে মোক আক্ৰমণ কৰিছে বুলি মোৰ এটা অনুভৱ হয়। কাৰণ কেলৈ তেখেতলোকে মোক সুধিছিলে যে কি তই ইয়াৰে সাংবাদিক হয়, তই ক'ত বাহিৰত গৈ এনেকৈ ধৰণে বাতৰি কৰিবলৈ যাওঁ বা ইমান দূৰত কিয় যাওঁ। সেই কথাকেইটা কোৱাৰ বাবেই মই এটাই চিন্তা কৰিছোঁ যে কি সম্ভৱ সেই বন মাফিয়া জড়িত হৈ আছে বুলি সত্য বাতৰি পৰিৱেশন কৰিবলৈ মই তথ্য সম্বলিত মই বাতৰি পৰিৱেশন কৰিছিলোঁ। সেই বাতৰি পৰিৱেশন কৰাৰ পাছতেই এনেধৰণে তেখেতলোকৰ যি আক্ৰোশমূলকভাৱে মোক যোৱাকালি যিটো আক্ৰমণ কৰিছে সঁচাকৈ মই বহুত দুখ পাইছোঁ আৰু মোৰ সম্পূৰ্ণ গাৰ ধৰি লওক কেতিয়াও সম্পূৰ্ণ মই সুস্থ নহয়, বৰ বেয়াকৈ মাৰপিট কৰিলে কালি যোৱা। এইবাৰ আনিছোঁ টেঙাখাটৰ বাতৰি। টেঙাখাটত ড্ৰাগছ পেডলাৰৰ দগদপনি, কিন্তু আৰক্ষীয়ে যথোপযুক্ত ব্যৱস্থা নকৰাৰ অভিযোগ ৰাইজৰ। ৰাইজে কৈছে যে টেঙাখাটত বহুদিন ধৰি ড্ৰাগছ পেডলাৰকে ধৰি বা ড্ৰাগছ সৰবৰাহকাৰীসকলে ড্ৰাগছ সৰবৰাহ কৰি মানৱ সম্পদ ধ্বংস কৰি আহিছে, কিন্তু আৰক্ষীয়ে মাজে মাজে মাত্ৰ দুটা চাৰিটা পুথি খলিহনা ধৰি আচল ৰৌ বৰাদীক এৰি দিয়াৰ অভিযোগ। অৰ্থাৎ যিসকলে আচল ব্যৱসায় ড্ৰাগছ ব্যৱসায় যিসকলে কৰি আজি মানৱ সম্পদ ধ্বংস কৰি আছে সেইসকলক এৰি দি আৰক্ষীয়ে পুথি খলিহনা ধৰি আছে। আগবঢ়াইছোঁ বিতং বাতৰি। টেঙাখাটত ড্ৰাগছ পেডলাৰ গ্ৰেপ্তাৰ। অপৰাধমূলক কাৰ্যকলাপৰ বিৰুদ্ধে টেঙাখাট আৰক্ষীৰ ভূমিকাক লৈ সন্তুষ্ট নহয় টেঙাখাট অঞ্চলবাসী। দীৰ্ঘদিনৰ আৰক্ষীৰ চকুত ধূলি দি টেঙাখাটত এটা ড্ৰাগছ সৰবৰাহকাৰী চক্ৰই নিতৌ ন ন কৌশলেৰে মাৰাত্মক নিষিদ্ধ ড্ৰাগছৰ বেহা চলাই মানৱ দেহক কোঙা কৰি অহাৰ কথা বিগত বিভিন্ন সময়ত সংবাদ মাধ্যমসমূহে বাতৰি সম্প্ৰচাৰ কৰি আহিছে। এই ক্ষেত্ৰত মাজে সময়ে টেঙাখাট আৰক্ষীয়ে দুই এটা পুথি খলিহনা ধৰি ৰাইজৰ বাহ বাহ ল'বলৈ সক্ষম হয়, যদিও আৰক্ষীৰ জেৰাত গ্ৰেপ্তাৰকাৰীয়ে অকপট নাম স্বীকাৰ কৰাৰ পাছতো কিন্তু আজিলৈকে কোনো এটা ৰৌ বৰালি ধৰিবলৈ সক্ষম নোহোৱাটোৱেই আজিৰ তাৰিখত আটাইতকৈ আশ্চৰ্যজনক বিষয় হৈ পৰিছে। এনে সময়তে আজি এক বিশেষ খবৰৰ ভিত্তিত টেঙাখাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া লক্ষ্মীনাথ দলেৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে ৰমাই মটক চাহ বাগিচা অঞ্চলত এটা ড্ৰাগছ পেডলাৰক হাতে লোটে কৰায়ত্ব কৰিবলৈ সক্ষম হয়। ধৃত ড্ৰাগছ পেডলাৰটো ৰমাই অঞ্চলৰ নিতুল গগৈ বুলি জানিব পৰা গৈছে, কিন্তু আটকাধীন নিতুল গগৈৰ লগতে একেখন বাইকতে বহি অহা ড্ৰাগছ মাফিয়া জিন্তু বুঢ়াগোহাঁই আৰক্ষীৰ হাতৰ পৰা পলাই সাৰিবলৈ সক্ষম হয়। আকৌ আহিছোঁ নাজিৰাৰ এটা পথৰ খবৰলৈ, নাজিৰাৰ এটা সদ্যব্যস্ত পথৰ খবৰলৈ আহিছোঁ। নাজিৰাত যিটো পথৰ কথা ক'বলৈ গৈছোঁ সেইটো গেলেকী চাৰিআলি পৰা সংযোগী পথ হয়, যিটো পথত বিভিন্ন ব্যক্তিৰ লগতে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী আৰক্ষী প্ৰশাসনৰ ব্যক্তি বা অফিচ কাছাৰীৰ ব্যক্তিসকলে যাতায়াত কৰে। তাৰোপৰি মন কৰিবলগীয়া কথাটো হ'ল যে এই সমষ্টিটো কংগ্ৰেছ বিধায়ক দেৱব্ৰত শইকীয়াৰ সমষ্টিৰ অন্তৰ্গত। এনে এটা সদ্যব্যস্ত ৰাস্তাক লৈ বিধায়কেও নাচায় বা কোনো বিভিন্ন বিভাগীয় বিভাগসমূহেও নাচায়। আগবঢ়াইছোঁ বিতং বাতৰি। নাজিৰা সমষ্টিৰ অন্তৰ্গত এটা সদ্যব্যস্ত পথৰ দুৰৱস্থা। গেলেকী চাৰিআলিৰ পৰা বৰটানি হৈ নপাম বাৰুৱাটী সংযোগী পথছোৱাৰ দুৰৱস্থাৰ কথা ক'বলৈ যোৱা হৈছে। এই পথেৰে দৈনিক কেইবাখনো গাঁৱৰ ৰাইজৰ লগতে গেলেকী থানা, গেলেকী চিকিৎসালয় আৰু কেইবাখনো শৈক্ষিক প্ৰতিষ্ঠানলৈ ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ জনসাধাৰণে যাতায়াত কৰে। নাজিৰা সমষ্টিৰ সন্মানীয় বিধায়ক দেৱব্ৰত শইকীয়া নিজ সমষ্টিৰ পথ এইটো। ইয়াৰ উপৰিও নাজিৰা সমষ্টিৰ গাঁৱৰ ভিতৰৰ একাংশ পথৰ অৱস্থা এতিয়া অতি দুখ লগা। এজাক সামান্য বৰষুণতে যাতায়াত প্ৰায় অচল হৈ পৰে ভিতৰুৱা গাঁৱৰ অঞ্চলসমূহৰ। নাজিৰা সমষ্টি গেলেকীৰ থানা অভিমুখী যিটো পথ গাঁৱলৈ সোমাই আহিছে বৰটানী বা কলিয়াপানী কেইবাখনো গাঁও সংযোগ হৈছে সেই পথটো, সেই মেইন মূল পথটোৱে যি দূৰ অৱস্থা, যি জৰাজীৰ্ণ পথটো, আমাৰ ৰাইজৰ লগতে যিসকল ছাত্ৰ ছাত্ৰী বিদ্যালয়ত অধ্যয়ন কৰি আছে তেওঁলোকৰ খুব অহা যোৱাত খুব কষ্ট হয়। বাইকতে গাড়ীয়ে খোজকাঢ়ি যাবলৈও তেওঁলোকৰ অসুবিধাৰ সন্মুখীন হয়। যিহেতু আমি দেখিছোঁ যে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত হিতেশ্বৰ শইকীয়াৰ গৃহ সমষ্টি, এই গৃহ সমষ্টি তেখেতৰ পুত্ৰ দেৱব্ৰত শইকীয়াই তেখেত বিৰোধী দলপতিও নাজিৰা সমষ্টিৰ বিধায়ক, তেখেতে যিধৰণে মনোযোগ দি গাঁওসমূহ বা এই যি ৰাস্তা পদূলিসমূহ যিধৰণে উন্নয়নৰ ঠিক কৰাৰ চিন্তা কৰিব লাগিছিলে তেওঁলোকে
কোনো ধৰণৰ তেওঁলোকে ৰাস্তা পথবোৰ বনোৱা নাই, যাৰ ফলত বহু সমস্যাৰ সন্মুখীন হৈছে। ইয়াৰ ক্ষেত্ৰত আপুনি দেখিবলৈ পাব যে গেলেগী বচাগাঁও, বচাগাঁৱৰ পৰা কলিয়াপানী সংযোগী যিখন পথ, সেই পথটোৰ আজি বছৰ বছৰ ধৰি কেঁচা মাটিৰে বনোৱা আছে। তেওঁলোকে চৰকাৰী কোনো ধৰণৰ ইয়াত আঁচনি গ্ৰহণ নকৰাকৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে, যাৰ ফলত পথৰ দুৰৱস্থা আপোনালোকে দেখি পাইছে। যিহেতু এই নাজিৰা সমষ্টিৰ যি এই পঞ্চায়তটো নপামবাৰতি গাঁও পঞ্চায়ত যিহেতু কংগ্ৰেছৰ দখলতে আছে, কিন্তু তেওঁলোকেও কোনো ধৰণৰ ইয়াত তেওঁলোকে কোনো ধৰণৰ ৰাস্তা পদূলিৰ লগতে খোৱা পানীৰ ব্যৱস্থাও কোনো ধৰণৰ নাই এই ৰাস্তাটো অভিমুখে। গতিকে আমি ইয়াৰ পৰাই প্ৰতিবাদ জনাওঁ যে অতি শীঘ্ৰে ৰাস্তা পদূলিসমূহ নাজিৰাৰ আশে পাশে গাঁৱে ভূঞে যিমান ৰাস্তা আছে, বহু ৰাস্তা আমি দেখিবলৈ পাওঁ অহা যোৱাত নানা ধৰণৰ অসুবিধাৰ সন্মুখীন হয়। গতিকে তৎকালীনভাৱে এইবোৰ অসম চৰকাৰৰ লগতে বিৰোধী দলৰ প্ৰতিক আমি অনুৰোধ জনাইছোঁ, দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই ৰাস্তা পদূলিসমূহ মেৰামতি কৰি জনযাতায়াতৰ কাৰণে সুবিধা কৰি দিয়ে যেন। অন্যথা আমি ইয়াৰ বিৰুদ্ধে আমি ৰাইজক লৈ গণতান্ত্ৰিক প্ৰতিবাদ আন্দোলন কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। ধন্যবাদ। কোটাৰকুছিত অনুষ্ঠিত হস্ততাঁত বস্ত্ৰশিল্পৰ এক বিশেষ প্ৰশিক্ষণ, প্ৰধানমন্ত্ৰীৰ কুশল যোজনাৰ অধীনত অনুষ্ঠিত হয় এই প্ৰশিক্ষণ শিবিৰটো। কোটাৰকুছিত হস্ততাঁত বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ শিবিৰ, প্ৰধানমন্ত্ৰীৰ কুশল বিকাশ যোজনাৰ অধীনত অনুষ্ঠিত কৰা হয় এই শিবিৰটো। উল্লেখ্য যে কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ নিকটৱৰ্তী কোটাৰকুছিত অনুষ্ঠিত উক্ত শিবিৰটো কোটাৰকুছি অঞ্চলৰ অৰ্ধ শতাধিক মহিলাই অংশগ্ৰহণ কৰে। বিশিষ্ট সমাজসেৱিকা ববিতা কলিতাৰ নেতৃত্বত অনুষ্ঠিত হোৱা শিবিৰটোত বিশিষ্ট অতিথি হিচাপে NSDCৰ বিষয়া দেৱাশীষ দাস উপস্থিত থাকে। লগতে উক্ত শিবিৰটোত প্ৰশিক্ষক হিচাপে উপস্থিত থাকে সচদৰ কলিতা। NSDCৰ ফালৰ পৰা PMKVৰ আণ্ডাৰত মানে কি আমি ত্ৰিছ দিনৰ কাৰণে আহিছোঁ। আমি ত্ৰিছজনীকে আমি ছয়দিনীয়াকৈ প্ৰগ্ৰেম কৰিম, 5 দিন ট্ৰেইনিং হ'ব। আমি হেণ্ডলুম ডিপাৰ্টমেণ্টৰ ওপৰত আমি ট্ৰেইনিং কৰিম আৰু তাৰপিছত আমাৰ ট্ৰেইনিং 5 দিন কৰি মানে 6 দিনৰ দিনা এটা এক্সাম হ'ব। এক্সামটো শেষ হোৱাৰ পিছত আমি নেক্সট মহিলাখিনি কিবা এটা ষ্টাইভেণ্ট পাব সিহঁতে আৰু এখন চৰকাৰী চাৰ্টিফিকেট পাব। সেইকাৰণে মহিলাখিনি যাতে আমাৰ গাঁৱৰ মহিলাখিনি এনেই থাকে, আমি জেকাৰ্ট মেচিনৰ বিষয়ে বিশেষ নাজানে কাৰণে আৰু আমি জেকাৰ্ট মেচিনটো কেনেকৈ হেৰি কৰিলে মানে সোনকালে কাপোৰখিনি বনাব পাৰোঁ সেইটোৰ কাৰণে আমি জেকাৰ্টৰ বিষয়ে কিবাখন শিকাম আৰু তাৰপিছত নেক্সট আমি এইখিনি বেচিক বুলি কয়, আমাৰ বেচিকখিনি শিকোৱাৰ পিছত প্ৰথম সঁজুলিখিনি নাম হ'ব। তাৰপিছত নেক্সট আমাৰ মানে কি নেক্সট মানে ষ্টেপ বাই ষ্টেপ আমি আকৌ আমাৰ যিহেতু কম সময়ৰ কাৰণে আমি মানে প্ৰথম বেচিকখিনি শিকাবৰ কাৰণে চেষ্টা কৰিম। তাৰপিছত বেচিকখিনি শিকোৱাৰ পিছত যেতিয়া আমি বেছি দিন সময় ল'ম তেতিয়া আমি বেছি মানে মেচিনৰ গোটেইখিনি শিকাবৰ কাৰণে চেষ্টা কৰিম। গোটেই যিখিনি আমাৰ সঁজুলি দৰকাৰ হয় সেইখিনি মানে মেচিন শালনত যিখিনি দৰকাৰ হয় সেইখিনি শিকাবৰ কাৰণে চেষ্টা কৰিম। তাৰপিছত শিকোৱাৰ পিছত আমাৰ গাঁৱৰ মহিলাখিনি যাতে আমাৰ এখন মানে ঘৰ পুহিব পাৰে, এটা পৰিয়াল পুহিব পাৰে, সেনেকৈ আমি আগুৱাই নিয়াৰ কাৰণে আমি এখন মেচিন হালেদি এটা পৰিয়াল পুহিব পাৰি। কিন্তু সেই মানে পৰিয়ালটো যাতে মানে উপকৃত হয় তাৰ কাৰণে মানে আমি মহিলাখিনিক শিকোৱাৰ কাৰণে আগবাঢ়ি আহিছোঁ আৰু। দবকা চহৰৰ এজন বিশেষ ব্যক্তি হাফিজ জালালে যোৱাকালি 5:50 ইহলীলা সম্বৰণ কৰে। উল্লেখ্য যে হাফিজ জালালক সকলোৱে মৰমতে হাফিজ পাগল বুলি মাতিছিল। দবকা চহৰৰ তথা বৃহত্তৰ দবকা অঞ্চলৰ এক সুপৰিচিত ব্যক্তি হাফিজ জালাল হজুৰ, যাক জনা যায় জালাল পাগলা নামেৰে। তেওঁ আৰু আমাৰ মাজত নাই। যোৱাকালি সন্ধিয়া 5:50 শেষ নিশ্বাস ত্যাগ কৰে। ইন্না লিল্লাহি উমায়া ইল্লাল্লাহি ৰাজিউন। তেখেতৰ মহৰুমৰ জানাজাৰ নামাজ আজি দিনৰ 10 বজাত দবকা পুৰাণ বজাৰ ঈদগাহ ময়দানত হাজাৰ হাজাৰ লোকৰ উপস্থিতিত আদায় কৰা হয়। বৰ্তমান দবকা চহৰত এক শোকৰ ছাঁ বিৰাজ কৰিছে। সবে চিনি পায় জলাল হুজুৰ এনে এজন ব্যক্তি যিজন আল্লাৰ অলি, পীৰে কামিল, আল্লাৰ অলি বুলি আমি ক'ব পাৰোঁ। কাৰণ তেখেত বৰ ভাল মানুহ আছিল, তেখেত এসময়ত শিক্ষক আছিল আৰু তেখেতে যেতিয়া শিক্ষকতা কৰিছে তেতিয়া তেখেতৰ ছাত্ৰ আছিলোঁ আমি। তেখেতৰ ওচৰত আমি ইছলামিক দিনী শিক্ষা আমি তেখেতৰ ওচৰত গ্ৰহণ কৰিছোঁ। গতিকে তেখেত মোৰ উস্তাদ। গতিকে তেখেতে আজি আমাক এই পৃথিৱীখনৰ পৰা এৰি গুচি গ'ল। গতিকে তেখেতক যাতে আল্লাহে বেহেষ্ট জন্নত নচিব কৰে তাৰে আমি দোৱা কৰিলোঁ। আৰু বিশেষকৈ মোৰ এনেকুৱা মনত আঘাত লাগি আছে, কাৰণ তেখেত মোৰ উস্তাদ। মই যেতিয়া দিনী শিক্ষা, ইছলামিক দিনী শিক্ষা গ্ৰহণ কৰিছিলোঁ তেতিয়া তেখেতৰ ওচৰত দিনী শিক্ষা গ্ৰহণ কৰিছিলোঁ। গতিকে তেখেতে আজি আমাক এৰি গুচি গ'ল। সঁচাকৈ আমি মনত বেদনা পাইছোঁ, দুখ পাইছোঁ। কাৰণ
মানুহটো চিৰদিন থাকিব নোৱাৰে, বয়স হ'লেতো গুচি যাব লাগে, গতিকে তেখেতে গুচি গ'ল। তেখেতৰ কাৰণে মই সকলো ৰাইজক আহ্বান জনাম যে সকলো ৰাইজে তেখেতৰ কাৰণে আল্লাহৰ ওচৰত দোৱা কৰক, যাতে আল্লাহে তেখেতক জন্নত নচিব কৰক, আৰু আমিও সকলোৱে মিলি তেখেতৰ কাৰণে দোৱা কৰিম, তেখেতক আল্লাহে জন্নত নচিব কৰক, আমিন। মহামান্য আদালতকো অৱমাননা বিমল অটো এজেঞ্চি নামৰ কোম্পানীটোৰ। বিমল অটো এজেঞ্চিত বাইহাটা চাৰিআলিৰ এজন যুৱক কৃষ্ণ মণ্ডল নামৰ এজন যুৱকে কাম কৰিছিল 14 বছৰ ধৰি, কিন্তু কোনো কাৰণ নোহোৱাকৈ কৃষ্ণ মণ্ডলক কামৰ পৰা অব্যাহতি দিছিল বিমল অটো এজেঞ্চিয়ে। তাৰপিছতে কৃষ্ণ মণ্ডলে বিষয়টো মহামান্য আদালতৰ ওচৰত আবেদন কৰিছিল আৰু সেই আবেদনৰ ভিত্তিত মহামান্য আদালতে কৃষ্ণ কমলৰ সপক্ষে ৰায় প্ৰদান কৰিছিল। কিন্তু ৰায় প্ৰদানৰ পিছতো বিমল অটো এজেঞ্চিয়ে আজিকোপতি কৃষ্ণ মণ্ডলক পদবীত মকৰল কৰা নাই। মহামান্য আদালতৰ নিৰ্দেশক অৱমাননা বিমল অটো এজেঞ্চিৰ। কামৰূপ জিলাৰ বাইহাটা চাৰিআলি নিকটৱৰ্তী পূব জতীয়া ভাংগাৰা গাঁৱৰ কৃষ্ণ মণ্ডল নামৰ এগৰাকী যুৱকে বিগত 14 বছৰ ধৰি কৰ্মৰত হৈ আছিল বিমল অটো এজেঞ্চিত। যদিও কোনো কাৰণ নোহোৱাকৈ যুৱকগৰাকীক উক্ত কোম্পানীটোৱে কামৰ পৰা অব্যাহতি দিয়ে, পিছত যুৱকগৰাকীয়ে সমগ্ৰ বিষয়টো সন্দৰ্ভত মহামান্য আদালতৰ ওচৰ চাপে। আদালতেও যুৱক কৃষ্ণ মণ্ডলৰ পক্ষত ৰায় প্ৰদান কৰি পুনৰ কামত যোগদান কৰাৰ নিৰ্দেশ দিয়ে। কিন্তু বিমল অটো এজেঞ্চিৰ বিষয়ববীয়াসকলে কামত যোগদান কৰাৰ ক্ষেত্ৰত বাধা প্ৰদান কৰি আহিছে এতিয়াও। মন কৰিবলগীয়া বিষয়টো যে মহামান্য আদালতৰ নিৰ্দেশকো ভেঙুচালি কৰা আদাবাৰীস্থিত বিমল অটো এজেঞ্চিৰ নামৰ কোম্পানীটোক নাকি লগাব কোনে। 7 চনৰ 20 জানুৱাৰীৰ পৰা মই বিমল অটোত চাকৰি কৰোঁ। বিমল অটো এজেঞ্চি আদাবাৰীত মই ব্ৰাঞ্চত চাকৰি কৰোঁ। তাৰপিছত মই 14 বছৰ কাম কৰোঁ। 14 বছৰ কাম কৰাৰ পিছত কিবা এটা জট লাগি মোক ওলাইছে। ওলোৱাৰ পাছত তেওঁলোকে কোনো নটিচ নিদিয়া কৰি মোক ওলাইছে। ওলাই দিয়াৰ পাছত মই বাৰম্বাৰ গৈছোঁ যে মোক চাকৰিটো দিব, তেওঁলোকে কৈছে আমিতো চাকৰিটো দিব নোৱাৰোঁ। তাৰপিছতো মই লাষ্টত উপায় নাপাই মই মহামান্য আদালতৰ ওচৰত মই হেৰি কৰোঁ, সহায় লওঁ। সেই সহায়ৰ বাবে তাৰপিছত মই 3 বছৰ, আজি 33 মাহ হ'ল, 33 মাহৰ পাছত মোৰ ৰায় ওলাইছে। মোক যিখিনি পাব লগা আছে মিনিমাম ৱাজেছ 50% দৰমহাটো দিব লাগে আৰু মোক খৰচ দিব লাগে। সেইখিনি যিটো জাজমেণ্ট কপি ওলাইছে তেওঁলোকৰ তাতে গ'লোঁ একদিন, তেওঁ কৈছে আহক 2টা বজাত আহক, পঢ়িলে মই গৈছিলোঁ। তাৰপিছত 2টা বজাত আহক বুলি কৈছে, মই বহাৰ পাছত কৈছে তোমালোকক চাকৰি, তোমাক চাকৰিটো দিব পাৰোঁ, মই চাকৰিটো নিদিওঁ। এইটো কাৰণতে তেওঁলোকে চব ল'ৰা যিমান আমাৰ লেবাৰ আছে চব লেবাৰেই উকিলত হেৰিত যাব, লেবাৰ অফিচত যাব, উলিয়াই দিলে লেবাৰ অফিচত যাব। সেইটো কাৰণে তেওঁ মোক, তেওঁক চাকৰিটো মোক দিয়া নাই। সেইটো কাৰণে মই মিডিয়াৰ আগত মই এইখিনি কৰোঁ। আৰু যিটো নেকি আমাৰ হেৰি আছে মহামান্য আদালতৰ যিটো ৰায় দিছে আৰু সেইটো ভাইলেট কৰিছে, সিহঁতে হেৰি দিয়া নাই, গুৰুত্ব দিয়া নাই। আৰু তেওঁলোকে কৈ আছে যে কি কৰিব, আদালততো আমিও আছোঁ ন, আমাৰো উকিল আছে, এনেকুৱা কৈ আছে আৰু। ইফালে বিলাসীপাৰা নয়াহাটত এজন ড্ৰাগছ সৰবৰাহকাৰীক 8টা কণ্টেইনাৰসহ আৰক্ষী আটক কৰিবলৈ সক্ষম হয়। বিলাসীপাৰা মহকুমাৰ নয়াহাটত এজন ড্ৰাগছ সৰবৰাহকাৰীক আটক। বিলাসীপাৰা মহকুমাৰ নয়াহাটত আজি ড্ৰাগছৰ বিৰুদ্ধে চলাই আৰক্ষীয়ে এক বিশেষ অভিযান। বিলাসীপাৰা মহকুমা আৰক্ষী বিষয়া আৰু নয়াহাট আৰক্ষী চকীৰ আৰক্ষীৰ দলে চলোৱা অভিযানত নয়াহাটৰ সমীপৱৰ্তী বৰকান্দা গাঁৱত জালনোট আৰু 8টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ এজন ড্ৰাগছ সৰবৰাহকাৰী আটক কৰিবলৈ সক্ষম হয় আৰক্ষী। অভিযানত গাঁওখনৰ আছাৰফুল আলম নামৰ ড্ৰাগছ সৰবৰাহকাৰী এজনক আটক কৰে আৰক্ষীয়ে। সৰবৰাহকাৰীজনৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে 8টা কণ্টেইনাৰসহ 6.41 গ্ৰাম ড্ৰাগছ আৰু 24,000 টকাৰ জালনোটৰ লগতে এটা মোবাইল হেণ্ডছেট। অধিক তথ্যৰ বাবে সম্প্ৰতি নয়াহাট আৰক্ষী চকীত ড্ৰাগছ সৰবৰাহকাৰীজনক জেৰা চলাই থকা বুলি জানিব পৰা গৈছে আৰক্ষীয়ে। গৰমৰ দিন, আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত।
আপোনাৰ কাষত ভেলিচি মুভিজ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচে কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্ল'ৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ, জিএছ ৰোড, গুৱাহাটী।